মই 1987 চন এগৰাকী যুৱকে ৰেলৱেত কাম কৰাৰ সপোন এৰি অসম আৰক্ষীত যোগ দিলে। সময় চলিত বৰ্ষৰ 31 আগষ্ট, যিজন আৰক্ষীৰ অৱসৰ বহুতৰ বাবে হৈ পৰিছে কষ্টকৰ আৰু বেদনাদায়ক। আৰক্ষীৰ প্ৰশিক্ষণ শেষ কৰাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁক 1988 চনত দায়িত্ব দিয়া হৈছিল গোৱালপাৰাত। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত দুধনৈত দুবাৰকৈ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, ধূপধৰাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, কৃষ্ণাইত IC হিচাপে প্ৰায় 14 বছৰ গোৱালপাৰাত কৰ্তব্য সম্পন্ন কৰিছিল আৰক্ষী বিষয়া হিমাংশু দাসে। প্ৰথমতে 87ত মই ট্ৰেইনিং শেষ কৰিলোঁ, 88ত মই আহি জইন কৰিছিলোঁ গোৱালপাৰাত। গোৱালপাৰাত জইন কৰাৰ পিছত মোক গোৱালপাৰাৰ পৰা দুধনৈত দিলে আৰু দুধনৈত মই থাকিলোঁ। দুধনৈত প্ৰভিশ্যনেৰী পিৰিয়ড শেষ কৰিলোঁ। তাৰপিছত মই দুধনৈত দুবাৰকৈ মই উঠি থাকিলোঁ। তাৰপিছত ধূপধৰাত মই উঠি থাকিলোঁ, কৃষ্ণাইত মই আহি থাকিলোঁ। ঠিক তেনেকৈ প্ৰায় 14 বছৰ মই গোৱালপাৰাত মই চাকৰি কৰিছোঁ। গোৱালপাৰাত হিমাংশু দাসক হত্যা কৰিবলৈ বহুবাৰ উগ্ৰপন্থী সংগঠনে কৰিছিল এম্বুজ। এমত ধৰি লওক এনেকুৱা হৈছিলে যে মোক হয়তো মাৰাৰ কাৰণে বহুত মানে এম্বুজো দিছিলে, ঠিক তেনেকুৱা হৈছিলে। কিন্তু ভগৱানে একমাত্ৰ মোক ভগৱান প্লাছ ৰাইজৰ আশীৰ্বাদৰ কাৰণে হয়তো মই আজিলৈ ইয়াতে মই জীয়াই আছোঁ এতিয়াও। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত 2005 চনৰ পৰা গুৱাহাটীৰ লতাশিল থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, ভঙাগড় থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, পৰৱৰ্তী পৰ্যায়ত বাক্সা জিলাৰ গুৰেশ্বৰত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, ৰঙিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিচাপে কৰ্মৰত আছিল হিমাংশু দাস। পুনৰ 2015 চনত নুনমাটি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল হিমাংশু দাসে। পুনৰ নগাঁও থানালৈ বদলি হয় হিমাংশু দাস। নগাঁও থানা 1.5 বছৰ থকাৰ পৰৱৰ্তী পৰ্যায়ত পুনৰ দিছপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিচাপে দায়িত্ব গ্ৰহণ কৰিছিল হিমাংশু দাসে। 2018 চনত গুৱাহাটীৰ SCP হিচাপে পদোন্নতি লাভ কৰিছিল হিমাংশু দাসে। হিমাংশু দাসৰ মতে যিসকল ব্যক্তি থানালৈ আহে তেওঁলোক বিপদত পৰিহে আহে আৰু সেইসকল ব্যক্তিক সহায় কৰাটো আমাৰ ধৰ্ম, আমি তেওঁলোকক সহযোগ কৰিব লাগিব। অন্যহাতেদি গুৱাহাটীত ৰূপায়ণ হোৱা প্ৰতিটো প্ৰতিবাদ দমন কৰিছিল হিমাংশু দাসে। প্ৰতিগৰাকী প্ৰতিবাদকাৰীৰ মন জয় কৰিবলৈ সক্ষম হৈছিল আৰক্ষী বিষয়া হিমাংশু দাস। নগাঁৱৰ পৰা নগাঁৱত তাতে 1.5 বছৰ থাকোঁ। 1.5 বছৰ থাকি আকৌ মই দিছপুৰলৈ মোক অতি হিচাপে বদলি কৰে। দিছপুৰৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া হিচাপে হয়। তাৰপিছত 2018 চনত মোৰ SCP হিচাপে প্ৰমোশ্যন হয়। 2018 চনত SCP হিচাপে প্ৰমোশ্যন হ'ল। কোনকেইখন থানাৰ দায়িত্বত থাকিলে আপুনি? মই সেই SCP হিচাপে মোৰ ভঙাগড় আৰু দিছপুৰ থানা মোৰ থাকে, মোৰ দায়িত্বত থাকে আৰু মই তেওঁলোকক চুপাৰভাইজ কৰোঁ। এইগৰাকী আৰক্ষীৰ অৱসৰৰ পাছতেই এতিয়া যেন সকলোৰে মন সেমেকা হৈ পৰিছে। তেওঁৰ প্ৰতিটো কামৰ বাবেই প্ৰত্যেক স্তৰৰ জনতাৰ ওচৰত যেন তেওঁ সদায় এজন সৎ আৰক্ষী বিষয়া। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।